পবিত্ৰৰ লগত মোৰ ঢেৰ ষ্টৰি আছে, বোম্বে ষ্টৰি আছে। পবিত্ৰ হঠাৎ পবিত্ৰ আৰু মোৰ কাঞ্চনজংঘা কো প্ৰডিউচাৰ শ্যামন্ত গৌতম একেলগৰ তেওঁলোক। চ' তেওঁলোক বোম্বেত থাকিবলৈ ল'লে ৱাডালা বুলি জেগা এটাত, ৱাডালা পাছাই। মই থাকোঁ আন্ধ্ৰীত, তাৰ পৰা যথেষ্ট দূৰ, 30 কিলোমিটাৰমান হ'ব। তাত ঘৰ এটা ভাড়ালৈ সিহঁতি থাকি ল'লে, আৰু কৃষ্ণা বুলি এজন আছিলে, বিহাৰী ল'ৰা এজন, ভাল ফ্ৰেণ্ড তেওঁলোকৰ। চ' মই সুধিলোঁ ঘৰ চৰ ভাড়ালৈ কি প্লেন কি, তেতিয়া পবিত্ৰহঁতে ক'লে যে আমি ঝাৰু বিজনেছ কৰিম, ঝাৰু বিজনেছ। কৈছে অসমত ঝাৰু মানে যিটো গছৰ পৰা বনায় সেইটো বহুত সস্তাত পায়, আৰু ইয়াত ঝাৰু দাম বহুত বেছি। চ' প্লেনিংটো ভালে আছিলে। তাৰপিছত মই বোলো বেয়া নহয়, দাদা মোক ক'লে যে তুমি ব্ৰেণ্ডিং কৰিব লাগিব। বোলো হ'ব, মই চব কৰি দিম। ঝাৰু কোম্পানীৰ নাম কি দিছিলা? হনুমান নেকি, হনুমান ঝাৰু নেকি, পাহৰিলোঁ মই নামটো, তেনেকুৱা ধৰণৰ হনুমান ঝাৰু তেনেকুৱা কিবা এটা আছিলে। তাৰপিছত আৰু মই কেতিয়াবা যাওঁ ৱাচাইত থাকিবলৈ এওঁলোকৰ লগত, ৰাতিপুৱাতে ঝাৰু ডিষ্ট্ৰিবিউটৰ কেতিয়াবা নাহে। এটাৰ নাম মোৰ এতিয়াও মনত আছে, চুলতান খান ঝাৰুৱালা। চুলতান খান ঝাৰুৱালা, তেওঁলোকৰ মিটিং বহে ৰাতিপুৱা, মানে ঝাৰু বিজনেছ কেনেকৈ ডেভেলপ হ'ব কি হ'ব। মই হাঁহি থাকোঁ আৰু, মই বোলো এইকেইটাই ঝাৰু বিজনেছ কৰিব, ব্ৰেইন লেভেলটো বেলেগত থাকে। ঝাৰু বিজনেছ, ঝাৰু মানে একো নহ'লগৈ লাষ্টত, সেই কথা পাতি থাকোঁতে, মিটিং পাতি থাকোঁতে। তাৰপিছত শ্যামন্ত গৌতম গুচি গ'ল আমেৰিকা, সি আই টি ছেক্টৰৰ মানুহ, এতিয়া ডাঙৰ কোম্পানী খুলিছে। মই গৈছিলোঁ মায়াৰ সম্পাদনা কৰিবলৈ। তাৰপিছত মই ক'লোঁ পবিত্ৰক, ক'লে এইবোৰ ঝাৰু চাৰু বাদ দিয়া, মেগাজিন এখন খোলা, তুমি লিখা মেলাত ভাল, নামটো মায়া দিয়া। নহ'লে ময়ো কিজানি পবিত্ৰ মাৰ্ঘেৰিটাত ঝাৰুৱালাও হৈ গ'লোহেঁতেন, শ্যামন্ত গৌতম ঝাৰুৱালা। এইটো খুব ভাল এটা চিন্তা আছিল আমাৰ, এতিয়াও চিন্তাটো ভাল আছিল, সেইটো জুবিনো উৎসাহ যোগাইছিল। আমাৰ উজনি অসমৰ নাগালেণ্ড বা অৰুণাচল প্ৰদেশৰ পাৰ্শ্বৱৰ্তী ভৈয়াম অঞ্চল বা পাহাৰীয়া অঞ্চলত খুব ঝাৰু পোৱা যায়। সেই সময়ত অসমত এটা ঝাৰুৰ দাম আছিল 10 টকা, যি ডাঙৰ চাইজৰ ঝাৰু, আৰু সেই ঝাৰুটো মুম্বাইত 50 টকা, 5 গুণ বেছি। গতিকে আমাক সেই কথাটো আকৰ্ষিত কৰিছিল। আৰু আমি শ্যামন্তক, মই, আমাৰ শান্তনু বৰুৱা, ক্ৰেচেণ্ট একাডেমিৰ যি ডিৰেক্টৰ যোৰহাটৰ, আমি তিনিও আছিলোঁ। পিছত লোকেল সেইটো বিজনেছ এতিয়া কৰিব পাৰি, ভাল কৃষিজড়িত এটা ভাল এটা ব্যৱসায় আমাৰ এতিয়াও বহুত যুৱকে কৰিব পাৰে, ঠিকেই কৈছে। অসমত যিটো পোৱা যায় বাহিৰত বহুত বেছি দাম, গতিকে তেনেধৰণৰ কৃষিজাত মানে অসমত উৎপন্ন হোৱা সামগ্ৰীৰ বিপণন কৰাৰ এটা চিন্তা তেতিয়াও আছিল। আৰু এতিয়া আমাৰ দুই বন্ধু, এতিয়া শান্তনু বৰুৱা অসমৰ অগ্ৰণী শিক্ষানুষ্ঠান ক্ৰেচেণ্ট একাডেমিৰ ডিৰেক্টৰ সঞ্চালক, আৰু শ্যামন্ত গৌতম, দৰ্শকক কৈছে জুবিন গাৰ্গে, দেশৰ এগৰাকী, আমাৰ অসমৰ নহয় সমগ্ৰ দেশৰ এগৰাকী বিশিষ্ট ছফ্টৱেৰ কোম্পানীৰ তেওঁ সঞ্চালক, আৰু যাৰ কাৰ্যালয় আৰু জুবিন গাৰ্গৰ কো প্ৰডিউচাৰ আছিল, আৰু বিভিন্ন কাম একেলগে কৰিছে। চ' আচলতে মুম্বাইত আমি আছিলোঁ ৱাচাইত, তাৰ পৰা মই জুবিনৰ ৰুমমেট হৈ পৰিলোঁ আন্ধেৰীত, এটা সৰু কোঠা, সৰু কোঠাটো আমি 9-10 জনকৈ মানুহ থাকোঁ, মই তাৰ স্থায়ী বাসিন্দা, আন্ধেৰীৰ মহাদা কলনী, আমাৰ হাউজিং বোৰ্ডৰে চৰকাৰী আৱাস, এটা কোঠা, পিছত আৰু এটা ফ্লেট লৈছিলোঁ ডাঙৰ। গতিকে জুবিন মোৰ তেতিয়াৰ, আমি ৰুমমেট আমি দুয়ো। তাৰপিছৰ পৰাই জুবিন তাত লাহেকৈ অসমৰ তাত দুইফালে সজাগ কৰিলে, মোক তেওঁলোকে জোৰকৈ অসমলৈ লৈ আহিলে। আৰু সেইকাৰণে ইতিমধ্যে কৈছোঁৱেই যে জুবিন গাৰ্গে যদি তাত পৰা নানিলেহেঁতেন, হয়তো মই পবিত্ৰ মাৰ্ঘেৰিটাত ঝাৰুৱালা, নাইবা কোনোবা বেলেগ এখন ৰাষ্ট্ৰৰ কোনোবা টেক্সটাইল ইণ্ডাষ্ট্ৰীৰ এগৰাকী কৰ্মচাৰী।